সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। বন্ধু-বান্ধৱীসকল, ভোডাফোনে লৈ আহিছে আমাৰ গ্ৰাহকসকলৰ বাবে প্ৰায় এবছৰৰ বাবে আনলিমিটেড কলিং, আনলিমিটেড ডাটা আৰু আনলিমিটেড এছ এম এছ, সকলো মুঠতে ফ্ৰী। কিন্তু বন্ধু-বান্ধৱীসকল, এই অফাৰটো আপোনালোকে কেনেকৈ গ্ৰহণ কৰিব মই আজি ইয়াৰ বিষয়ত ক'ম। কোন কোন কেইটা ৰিচাৰ্জ ভৰালে আপোনালোকে ফ্ৰী পাব ইয়াৰ বিষয়ত ক'ম। গতিকে বন্ধু-বান্ধৱীসকল, মই শ্ৰী পাঞ্জী গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, জিঅ' আৰু এয়াৰটেলৰ পাছত এইবাৰ ভোডাফোনে লৈ আহিছে আমাৰ বাবে আনলিমিটেড অফাৰ, যিটো অফাৰ আপুনি জিৰ' কষ্টত আপোনালোকে লাভ কৰিব পাৰিব। কিন্তু বন্ধু বান্ধৱীসকল, সেইকেইটা অফাৰ কোনকেইটা ৰিচাৰ্জত আপোনালোকে ভৰালে আনলিমিটেড অফাৰ পাব, অৰ্থাৎ বন্ধু বান্ধৱীসকল, আপোনালোকে কোনকেইটা ৰিচাৰ্জ কৰিলে আপোনালোকে এটকা নোহোৱাকৈ গোটেই বছৰটো আপোনালোকে ৰিচাৰ্জ বা নেট চলাব পাৰিব। বন্ধু বান্ধৱীসকল, আপোনালোকে ভোডাফোনৰ যিটো এপছ আছে, সেই ভোডাফোন মাই ভোডাফোন এপছৰ পৰা ৰিচাৰ্জ কৰিব লাগিব আপোনাৰ মোবাইলত। আৰু সেইকেইটাৰ ৰিচাৰ্জ হৈছে 399, 458 আৰু 509। আপোনালোকে যদি এইকেইটা ৰিচাৰ্জ কৰে তেন্তে আপোনালোকে সম্পূৰ্ণ ফ্ৰী পাব, অৰ্থাৎ আপোনালোকে কেশ্ববেক পাব। আপোনালোকে যিমান টকাৰ ৰিচাৰ্জ ভৰাইছিলে সিমান টকা আপোনালোকলৈ কেশ্ববেক হৈ আহিব আপোনালোকৰ মাই ভোডাফোন এপছত। আৰু বন্ধু বান্ধৱীসকল, এইটো অফাৰ কেৱল সেইসকল গ্ৰাহকেহে পাব যিসকল গ্ৰাহকে নেকি মাত্ৰ মাই ভোডাফোন এপৰ পৰা ৰিচাৰ্জ কৰে, অন্য গ্ৰাহকসকলে কোনো নাপাব। গতিকে বন্ধু বান্ধৱীসকল, আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যিসকল লোকে মোৰ পৰিয়ালত নতুনকৈ আহিছে, প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।